তিনি নম্বৰ বছৰ পবিতৰা ৱাটাৰ বাৰ্ড চেঞ্চাছ য'ত সহযোগ দিছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত। এইবাৰ চৰাই সংখ্যাটো অলপ কম হয়, কিন্তু সেইটো বহুত ৰিজন থাকে। সেইটো মানে কিছুমান এনভাইৰনমেণ্টেল ৰিজনো থাকে, ক্লাইমেটিক ৰিজন থাকে। ধৰি লওক এইবাৰ অলপ পানীটোও কম, সেইটো কাৰণে যিহেতু এইটো আমি ৱাটাৰ বাৰ্ডৰ কাউণ্ট কৰিছোঁ, সেইটো মানে ৱাটাৰ এভেইলেবিলিটিটো এটা মেজৰ কথা। বাকী ইয়াতে যিখিনি আমি এতিয়া এইটো সময়ত চৰাই কাউণ্ট কৰিছোঁ, সেইখিনি মোষ্টলি মাইগ্ৰেটৰী বাৰ্ডছ। নাও মাইগ্ৰেটৰী বাৰ্ডৰ ক্ষেত্ৰত কি হয়, আজি অকল ইয়াৰ ছিটুৱেশ্যনটোৰ ওপৰত তাহাঁতৰ নাম্বাৰ ডিপেণ্ডেণ্ট নকৰে। চে লাষ্ট ইয়েৰ তাহাঁতৰ ব্ৰিডিং গ্ৰাউণ্ডত ৱেডাৰ ইউনো দ্য ছিটুৱেশ্যনটো ফেভৰেবল আছিল নে নাই ব্ৰিডিঙৰ কাৰণে, সেইটোৰ ওপৰতো আমি নেক্সট ইয়েৰ ইয়াত কিমান সংখ্যা পাম সেইটো মানে ডিটাৰমাইন কৰে। চ' এইটো একচুৱেলি উইথ চাৰ্টেইনটি কোৱা টো টান যে কি কাৰণে চৰাই এইবাৰ কম হৈছে। পলম হোৱাৰ কাৰণে হৈছে নেকি? পলম হোৱাৰ কাৰণে হোৱা নাই, যোৱাবাৰ 7 ফেব্ৰুৱাৰীত কৰিছিলোঁ, এইবাৰ 6 ফেব্ৰুৱাৰীত কৰিছোঁ। পানী নাই যিহেতু, এইবাৰ পানী নাইতো হ'ব পাৰে কাৰণ আমি আজি এমাহ আগতে চাওঁতে ইয়াত চৰাই সংখ্যা মানে আমি চকুৰে যিটো অনুমান কৰিব পাৰোঁ সেইটো বেছি আছিল। কিন্তু একচুৱেলি চৰাই এই গণনাৰ মূল উদ্দেশ্যটো হৈছে এটা ট্ৰেণ্ড চোৱাটো। সেইটো কেতিয়াও আজি যেনেকৈ বাঘৰ গণনা কৰিলে আমি বোলে 100টা বাঘ, ৰাইনৰ কাউণ্ট কৰিলে 50টা ৰাইনো, চৰাই গণনাৰ ক্ষেত্ৰত সেইটো তেনেকুৱা ধৰণৰ নহয় কথাটো। এইটো ৰাডাৰ এটা ট্ৰেণ্ড দিয়ে যে কিমান কেনেকুৱা ধৰণে বাঢ়িছে অভাৰ দ্য ইয়েৰ, আৰু সেইটো এবছৰ দুবছৰৰ পৰা আমি বৰ বিশেষ ইনফৰ্মেশ্যন নাপাওঁ সেইটোৰ। চে অভাৰ 10 ইয়েৰ্ছ, অভাৰ 20 ইয়েৰ্ছ একেধৰণৰ কাম যদি একেধৰণৰ আমি পদ্ধতিৰে কৰি থাকোঁ, তেতিয়া আমি সেই ট্ৰেণ্ডটো গম পাম যে আচলতে চৰাইৰ সংখ্যা বাঢ়িছে নে কমিছে। চ' এবছৰৰ কম বেছিটো চাই কোনেও ক'ব নোৱাৰে যে সেইটো হৈছে নে নহৈছে, বাট অভিয়াছলি ভিজিবলি এবাৰ চৰাইৰ নাম্বাৰটো যোৱাবাৰতকৈ কম। যোৱাবাৰ আমি প্ৰায় 24,000 পাইছিলোঁ, এবাৰ 8,000, চ' সেই হিচাপতটো কম। কিন্তু সেইটো আকৌ আমি ধৰি লওক নেক্সট ফিউ ইয়েৰ্ছ কৰি সেইটো গম পাম, নেক্সট ফিউ আকৌ ট্ৰেণ্ডটো আপৱাৰ্ড হ'ব পাৰে। ডিভিজন আৰু আৰণ্যক ফালৰ পৰা যোনটো বাৰ্ড কাউণ্ট, এইটো যোৱা বছৰ 7 ফেব্ৰুৱাৰী